হেল্ল' নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেল 0.7 শিৱসাগৰ ইউটিউব চেনেললৈ। এইটো মোৰ ফাৰ্ষ্ট ভ্লগ। বৰ্তমান মই আছোঁ দিখৌমুখ পাৰ ঘাটত। আপোনালোকে দেখিবলৈ পাইছে যে সুদূৰ জাৰ্মানৰ পৰা আহি প্ৰায় 40 জনকৈ পৰ্যটক ব্ৰহ্মপুত্ৰৰে আহি দিখৌমুখ পাৰ ঘাটত উপস্থিত হৈছেহি। আমি জানিবলৈ পাই খুবেই আনন্দিত যে তেওঁলোক আমাৰ ঐতিহাসিক শিৱসাগৰ দুদিনীয়া কাৰ্যসূচীৰে ভ্ৰমণ কৰিবলৈ আহিছে। তেওঁলোকক নিবলৈ 10খনকৈ গাড়ী আহি উপস্থিত হৈ আছেহি আমাৰ দিখৌমুখ পাৰ ঘাটত। আগলৈকে চাই থাকক। আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম।